নমস্কার, স্বাগতম জানাইছো এটা বিশেষ নিউজ চ্যানেললে, যত আপনালোকে দরকারি নিউজের বাহিরে সকলো পাব, অর্থাৎ আমার অদরকারি নিউজ ঘরে ঘরে। স্টুডেন্ট, মই আপনালোকৰ আগত অর্ণা গোস্বামী। হয়, ঠিকই শুনিছে, মই আপনালোকৰ আগত অর্ণা গোস্বামী লৈ আহিছো আজি অদরকারি নিউজ ঘরে ঘরে। বর্তমান চাবলে গেলে মোৰ টেবুলত আছে এটা অদরকারি কেইটামান চিয়াহী নথকা পেন, আৰু অবভিয়াছলি আমাৰ লকডাউন স্পেচিয়েল, আমাৰ নহয় নহয় আমাৰ ৰেচপেক্টেড থাউজেণ্ড কফি। বাৰু, যি কি নহওক, মই আপোনালোকৰ আগত এনেকুৱা এটা সময়ত আহিছোঁ য'ত গোটেই পৃথিৱীত কৰোণাৰ আতংক, গোটেই অসম পানীত ডুবি গৈছে, কিন্তু আমাৰ অকল এটাই চিন্তা যেন গোটেই পৃথিৱীত নহয়, কেৱল পিংকীৰ ঘৰত হৈছে কৰোণা। তাই মোৰে পৰিলে গোলপীয়া পতি। বাৰু আহক, সময় নষ্ট নকৰি আমি আৰম্ভ কৰোঁ আমাৰ অদৰকাৰী নিউজ ঘৰে ঘৰে। আমাৰ ওচৰত আজি প্ৰথম খবৰটো আহিছে আমাৰ চুবুৰীৰ বৰুৱাহঁতৰ ঘৰৰ পৰাই। জানিব পৰা মতে কালি ৰাতি বৰুৱানীয়ে হেনো বৰুৱাক কৈ থৈছিল যে ৰাতিপুৱা সোনকালে উঠিয়ে ঘৰ সাৰিব, কিন্তু বৰুৱাই গ'ল পাহৰি। ৰাতিপুৱা উঠিল দেৰিকে, বহুত দেৰিলৈকে হেনো বৰুৱানীৰ মাত শুনি নাছিল। কিন্তু যেতিয়া আহিল মাত, বৰুৱাৰ কাণৰ পৰ্দাকল ফাটিল। বৰ্তমান জানিব পৰা মতে তেখেত আছে এতিয়া সঞ্জীৱনীত ভৰ্তি হৈ আৰু বোলে শুই শুয়ে গাইছে ঘৰ সাৰিম ঘৰ সাৰিম। এতিয়া আহিছোঁ আমাৰ দ্বিতীয় খবৰলৈ। লকডাউনৰ মাজতে গগৈৰ একমাত্ৰ জীয়ৰীৰ বিয়া, আৰু জানিব পৰা মতে সকলো সম্পৰ্কীয় আৰু চুবুৰীৰ বাবে এটা ভাল খবৰ। বিয়াৰ আলহীৰ টপ 50ৰ লিষ্টত আহিবলৈ তেলমৰা কাৰ্যসূচী আৰম্ভ কৰি দিয়া হৈছে, আৰু তাৰ বাবে ঘৰৰ সকলো টেলিফোন সেৱা আৰম্ভ কৰি দিয়া হৈছে। যোন যোন আগ্ৰহী ভাল এটা সময় চাই চিতি তেল মাৰি যাব পাৰে। আমাৰ মাজত যি তথ্য আহি পৰিছে তাৰ পৰা আমি গম পাইছোঁ যে কালি আবেলি শইকীয়াদাৰহঁতৰ ঘৰত পাতিলে জইণ্ট স্পৰ্টছ। হয়, ঠিকেই শুনিছে, কালি আবেলি লকডাউনতো শইকীয়াদাৰহঁতৰ ঘৰত পাতিলে জইণ্ট স্পৰ্টছ। এফালে আছিলে শইকীয়াদাৰহঁতৰ ঘৰৰ চাৰিজন সদস্য, আৰু আনফালে আছিলে মিষ্টাৰ নিগনি। হয় হয়, আনফালে আছিলে মিষ্টাৰ নিগনি। আমি জানিব পৰা মতে শইকীয়াদাই হেনো দিলে ফুটবল, কেক, আৰু শইকীয়ানি খেলিলে জাৰুৰে হকী, ডাঙৰ জীয়ৰী কৰিলে ষ্টেডিয়াম অৰ্থাৎ ৰুমটো চফা, আৰু সৰু জীয়ৰীয়ে কৰিলে স্পেকুলেশ্যন। ইয়াৰ পিছৰ বাতৰিটো আহিছে আমাৰ শৰ্মাদাহঁতৰ ঘৰৰ পৰা। হয়, কালি ৰাতিপুৱাৰ পৰা আহি আছিল হেনো তেহেঁতৰ ঘৰৰ পৰা জ্বলা পৰাৰ গোন্ধ। ওচৰ চুবুৰীয়াই গৈ দেখে গোটেই ঘৰ ধোৱা কোৱা। আমি যি গম পাইছোঁ, আচলতে শৰ্মাৰ পুতেকে বনাইছিল 3 ingredient চকলেট কেক, কিন্তু সেই কেকৰ অৱস্থা অতি দুখজনক। আৰু এতিয়া গম পাইছোঁ যে ইনষ্টাত চকলেট কেকৰ স্নেপ দিব নোৱাৰি বৰ্তমান শৰ্মাৰ পুতেক কোমাত। আমি আপোনালোকক এতিয়া আৰু এটা গুৰুত্বপূৰ্ণ খবৰ দি দিওঁ যে বৰ্তমানে খবৰবোৰ য'ৰ পৰা আহি আছে তাত গৈ পেলাই আমি লাইভ আপোনালোকক একো দেখুৱাব নোৱাৰোঁ, কাৰণ আমাৰ হৈছে লোক আছে। আজিৰ কাৰণে আমাৰ ওচৰত অদৰকাৰী নিউজ ইমানেই, ধন্যবাদ। খাবলৈ বেয়া হ'লে যদি কি হ'ল আৰু, ফটো এখন মাৰি পেলাই দিবতো পাৰোঁ হেশ্বটেগ চেল্ফ মেড দালগোনা কফি। Hello everyone.